এতিয়া চোৱা তোমালোকে 9 নম্বৰ কুৱেশ্যনটোত চোৱা 9 নম্বৰ কুৱেশ্যনত কৈছে যে চ' ডেট ইচ অফ দ্য ৰিলেশ্যন আৰ ইন দ্য ছেট এ টু ছেট মানে আৰ এটা ৰিলেশ্যন এ ছেটৰ পৰা এ ছেটলৈকে ডিফাইন কৰিছে এ ছেটটোত এলিমেণ্টবোৰ এবাৰ দি দিয়া নাই এইবাৰ আমাক ছেট বিল্ডাৰ ফৰ্মত দি দিছে আমি এইবাৰ আমাক হেৰি ফৰ্মত দি দিছে এইটো কি বুলি কয় ছেট বিল্ডাৰ ফৰ্মত আমাক এইটো ৰোষ্টাৰ ফৰ্মত লিখিবলৈ কৈছে এতিয়া এ ছেটটো কোনখিনি এলিমেণ্ট থাকিব এক্স এলিমেণ্টবোৰ থাকিব খালি সেইটো কি হ'ব লাগিব ইণ্টিজাৰ হ'ব লাগিব জেড মানে কি ইণ্টিজাৰ এতিয়া আৰু এক্সটো কিমানৰ পৰা কিমানলৈকে ৰেঞ্জ দি দিছে এক্সটো 0 বা 0তকৈ ডাঙৰ হ'ব 12 বা 12তকৈ সৰু হ'ব তেতিয়াহ'লে এলিমেণ্টবোৰ ওলাই গৈছে এলিমেণ্টবোৰ কি হ'ব ইণ্টিজাৰ 0তকৈ ডাঙৰ কি হ'ব 0 1 2 3 4 5 6 তেনেকৈ কিমানলৈকে 12লৈকে মানে নেচাৰেল নাম্বাৰবোৰ দি দিলে হ'ল খালি 0 এটা ইনক্লুড হৈ যাব বুজি পাইছানে 1.5 হ'ব জানো 1.5 to 0 আৰু 12ৰ মাজত থাকে খালি এ ছেটটোত 1.5 এক্সিষ্ট কৰিব জানো নকৰে কাৰণ এক্সটো আমাক কি বুলি দিছে ইণ্টিজাৰ দিছে ইণ্টিজাৰ সদায় 1 2 3 4 সেইবোৰ হয় +-1 +-2 সেইবোৰ হয় কেতিয়াও ফ্ৰেকশ্যন নহয় ৰেচনেল নাম্বাৰ ইৰেচনেল নাম্বাৰ নহয় সেইবোৰ নহয় মানে বুজি পাইছানে সেইটো কাৰণে যদি এইটো ৰিয়েল নাম্বাৰ দিলে হয় তেতিয়া ধেৰ ইনফাইনাইট নাম্বাৰ সোমাই গ'লে খালি আমাক ইণ্টিজাৰ দিছে সেইটো কাৰণে আমি ইয়াত সোমাব 0 1ৰ পৰা 2 3 এনেকৈ কৰি 12লৈকে বুজি পাইছানে তাৰপিছত গিভেন বাই আমাক এই ৰিলেশ্যনটো কি বুলি কৈছে এই ৰিলেশ্যনকেইটা আমাক ইকুইভেলেঞ্চ ৰিলেশ্যন বুলি দেখুৱাই দিব কৈছে ফাৰ্ষ্ট এই ৰিলেশ্যনটো ইকুইভেলেঞ্চ দেখুৱাবলৈ কৈছে ছেকেণ্ড এই ৰিলেশ্যনটো ইকুইভেলেঞ্চ ৰিলেশ্যন বুলি দেখুৱাবলৈ কৈছে আৰু ফাইন দ্য ছেট অফ এইটো পঢ়িম বা পিছত আগত এইখিনি ক্লিয়াৰ কৰি লওঁ বুজি পালা তোমালোকে ৰিলেশ্যন এটা দি দিছে এ ছেটটো পৰা এ ছেটলৈকে তাৰপিছত আমাক এই ৰিলেশ্যনটো ইকুইভেলেঞ্চ ৰিলেশ্যন দেখুৱাবলৈ কৈছে আৰু এই ৰিলেশ্যনটো ইকুইভেলেঞ্চ ৰিলেশ্যন দেখুৱাবলৈ কৈছে অ'কে আমি চলিউশ্যনটোলৈ আহোঁ এতিয়া তোমালোকে চাব পৰা আমি ধৰি লৈছোঁ এই ছেটটো আমাক দি দিছে যে এক্স জেডত বিলং কৰিব তাৰপিছত এইটো কণ্ডিশ্যন দি দিছিলে এতিয়ালৈ আমি ছেটটো ভাঙি ল'লোঁ 0 1 2 3 4 ক'লৈকে সোমাব 12লৈকে এলিমেণ্টবোৰ থাকিব সেইটো কাৰণে আমি এই ছেটটো ডিফাইন কৰি দিলোঁ তাৰপিছত আমি ৰিলেশ্যন ফাৰ্ষ্টটোক আমি এতিয়া ইকুইভেলেঞ্চ বুলি প্ৰুভ কৰিবলৈ গৈ আছোঁ সেইটো কাৰণে আৰ ৰিলেশ্যনটো আমি লিখি ল'লোঁ আৰ ৰিলেশ্যনটোত এ কমা বি অৰ্ডাৰ পেয়াৰবোৰ থাকিব আৰু মডুলাছ অফ এ মাইনাছ বি ইজ এ মাল্টিপুল অফ 4 হ'ব লাগিব 4ৰ মাল্টিপুল হ'ব লাগিব তাৰপিছত ৰিফ্লেক্সিভ প্ৰুফ কৰিব লাগে এতিয়া কাৰণ আমি জানো যে এটা ৰিলেশ্যন আমি ইকুইভেলেঞ্চ প্ৰুফ কৰিবলৈ হ'লে তাক আমি ৰিফ্লেক্সিভ চিমেট্ৰিক আৰু ট্ৰানজিটিভ যদি প্ৰুফ কৰি দিওঁ তেতিয়াহ'লে তাক আমি কি বুলি কৈ দিব পাৰিম ইকুইভেলেঞ্চ ৰিলেশ্যন বুলি কৈ দিব পাৰিম অ'কে এতিয়া আমি ফাৰ্ষ্ট জানাই তোমালোকে এতিয়া কৰিব পৰা হৈ গৈছে কাৰণ ৰিফ্লেক্সিভৰ কাৰণে আমি কেইটা এলিমেণ্ট ছেটটোত এক্সিষ্ট কৰিবলৈ ধৰোঁ এটা এলিমেণ্ট লেট এ বিলংছ টু এ তাৰপিছত এ কমা এ আৰ ৰিলেশ্যনটোত থাকিব কাৰণ কেলৈ মডুলাছ অফ এ মাইনাছ এ 0 পাম 0 এটা কি হয় মাল্টিপুল অফ 4 হয় 0টো 4 × 0 কি হ'ব 0 হ'ব কাৰণে 0টো কি হয় মাল্টিপুল অফ 4 হয় সেইটো কাৰণে হেৰি এ কমা এটো ৰিলেশ্যনত থাকিব যদি এ কমা এ ৰিলেশ্যনত থাকে ফৰ অল এ বিলংছ টু এ ছেট তেতিয়াহ'লে আৰ ইজ কি হ'ব ৰিফ্লেক্সিভ হ'ব বুজি পাইছানে তাৰপিছত আমি ধৰোঁ চিমেট্ৰিকৰ কাৰণে দুটা এলিমেণ্ট ধৰিব লাগিব এ ছেটটোত বিলং কৰে বুলি তাৰপিছত আমি ধৰি ল'ম যে এ কমা বি যদি ৰিলেশ্যনত থাকে তেতিয়াহ'লে বি কমা এ থাকিব নাথাকে চাম যদি থাকিব সি চিমেট্ৰিক হ'ব যদি নাথাকে সি চিমেট্ৰিক নহয় তেতিয়াহ'লে এ কমা বি যদি ৰিলেশ্যনত থাকে এ মাইনাছ বি কি হ'ব লাগিব মডুলাছ অফ এ মাইনাছ বি মাল্টিপুল অফ 4 হ'ব লাগিব আৰু আমি জানো যদি মডুলাছ অফ এ মাইনাছ বি মাল্টিপুল অফ 4 হয় যদি 4ৰ গুণাত্মক হয় বা মাল্টিপুল হয় তেতিয়াহ'লে বি মাইনাছ এও কি হ'ব বি মাইনাছ এটো মাল্টিপুল অফ 4 হ'ব কাৰণ তোমালোকে চাব পাৰা যদি 5 minus 1 যদি 5 minus 1 যদি 4 পাওঁ 4টো কি হয় মাল্টিপুল অফ 4 হয় তাহলে 1 minus 5টো কি হ'ব মডুলাছ অফ -4 আৰু এইটো 4 পাই যাম তাহলে 4টো কি হ'ব মাল্টিপুল অফ 4 হ'ব মানে a minus bও 4ৰ মাল্টিপুল হ'লে b minus aটো 4ৰ মাল্টিপুল হ'বই আৰু কাৰণে আমি লিখি দিছোঁ যে যদি a minus b a মাল্টিপুল অফ 4 হয় তাহলে b minus a টো মাল্টিপুল অফ 4 হ'ব তাহলে b, a টো ক'ত থাকিব ৰিলেশ্যনত থাকিব তাহলে যদি b, a ৰিলেশ্যনত থাকে তেতিয়াহ'লে আমি তাক কি বুলি ক'ম চিমেট্ৰিক ৰিলেশ্যন বুলি ক'ম অ'কে দেন আহোঁ আমি ট্ৰানজিটিভলৈ তাৰপিছত ট্ৰানজিটিভত আমি কি বুলি ধৰি লওঁ যদি a, b, c যদি a ছেটটোত থাকে আৰু আমি ধৰি লৈছোঁ যে a, b ৰিলেশ্যনত আছে b, c ৰিলেশ্যনত আছে আমি এটা প্ৰুফ কৰি দিম যে a, c ৰিলেশ্যনত আছে a minus b যদি এটা মাল্টিপুল অফ 4 হয় এণ্ড মডুলাছ অফ b minus a যে মাল্টিপুল অফ 4 হয় তেতিয়াহ'লে দুটা চাম কৰিলে কি হৈ যাব ইউ যদি 4ৰ মাল্টিপুল দুটা চাম কৰিলে আমি কি পাই গ'লোঁ -b + b গুচি গ'ল a minus c এটা মাল্টিপুল অফ 4 হৈ যাব মডুলাছ অফ a minus c যদি মাল্টিপুল অফ 4 হয় তেতিয়াহ'লে a, c ৰিলেশ্যনটোত থাকিব তেতিয়াহ'লে a, b যদি ৰিলেশ্যনটোত আছে b, c যদি ৰিলেশ্যনটোত আছে তেতিয়াহ'লে a, c ৰিলেশ্যনটোত আছে দেন তেতিয়াহ'লে আমি কি বুলি কওঁ আৰ ইজ ট্ৰানজিটিভ হেন্স আমি এই ৰিলেশ্যনটো ৰিফ্লেক্সিভ বুলি প্ৰুফ কৰি দিলোঁ চিমেট্ৰিক বুলিও প্ৰুফ কৰি দিলোঁ তাৰপিছত আমি ট্ৰানজিটিভ বুলিও
প্ৰুফ কৰি দিলোঁ দেন তেতিয়াহ'লে এইটোক আমি কি বুলি ক'ব পাৰিম ইকুইভেলেন্স ৰিলেশ্যন বুলি ক'ব পাৰিম বুজি পাইছা এতিয়া চোৱা তোমালোকে 9 নম্বৰ কুৱেশ্যনটোৰ ছেকেণ্ড পাৰ্টটো আছিলে অকণমান 1 মাৰ্কছৰ কাৰণে যিটো আহে ফাইণ্ড দ্য ছেট অফ অল এলিমেণ্টছ ৰিলেটেড টু ওৱান ইন ইচ কেছ মানে আমাক এনেকুৱা এটা ছেট বিচাৰিব গৈছে তাত থকা সকলোবোৰ এলিমেণ্ট ওৱানৰ লগত ৰিলেট কৰিব লাগিব বুজি পাইছানে এতিয়া আমি সেই ছেটটো বিচাৰি দিব লাগিব মানে কি ওৱানৰ লগত ৰিলেট কৰা মানে কি কোনোবা এটা এলিমেণ্ট ওৱানৰ লগত ৰিলেট কৰিবলৈ হ'লে সিহঁতৰ তাৰ মডুলাছৰ ডিফাৰেঞ্চটো কি হ'ব লাগিব 4ৰ মাল্টিপল হ'ব লাগিব কাৰণ আমি জানো a, b যদি ৰিলেট কৰিবলৈ হয় a আৰু b যদি ৰিলেট কৰিবলৈ হয় তেতিয়াহ'লে মডুলাছ অফ a মাইনাছ b কি হ'ব লাগিব 4ৰ মাল্টিপল হ'ব লাগিব তেনেকৈ যিকোনো এটা এলিমেণ্ট যদি ওৱানৰ যদি ৰিলেট কৰিবলৈ হয় তেতিয়াহ'লে সিহঁতৰ ডিফাৰেঞ্চটো কি হ'ব লাগিব 4ৰ মাল্টিপল হ'ব লাগিব খালি এলিমেণ্টবোৰ তোমালোকে চাই চিতি ল'বা এলিমেণ্টটো বান্ধি দিছিলে যে আমাক ৰেঞ্জটো কি দিছিলে এই ছেটত থকা এলিমেণ্টবোৰ 12 বা 12তকৈ সৰু 0 বা 0তকৈ ডাঙৰ হ'ব লাগিব হয়নে এতিয়া আমি চাওঁ কোনবোৰ হ'ব ছেট অফ অল এলিমেণ্টছ ৰিলেটেড টু ওৱান মানে ওৱানৰ লগত ৰিলেট কৰা সকলোবোৰ এলিমেণ্টৰ আমি ছেটটো ফাইন কৰিবলৈ কৈছিলে সেইটোকে ফাইন কৰিছোঁ কি হ'ব এ বিলংছ টু এ ছেট এৰ এলিমেণ্ট এটা লৈ লৈছোঁ এ কি হ'ব লাগিব কণ্ডিশ্যন a, 1 আৰত থাকিব লাগিব হয়নে এই এলিমেণ্টবোৰতো আমি ছেট বনাব নোৱাৰিম জানো এই এলিমেণ্টবোৰ ক'ৰ পৰা থাকিব লাগিব এই ছেটৰ পৰা থাকিব লাগিব আৰু কণ্ডিশ্যন আমাক কি দি দিছে যে ছেটটো ফাইন কৰিব গৈছে তাত থকা এলিমেণ্টবোৰ কি হ'ব লাগিব ওৱানৰ লগত ৰিলেট কৰিব লাগিব মানে a, 1 ৰিলেশ্যনটোত থাকিব লাগিব আৰু তাৰ কণ্ডিশ্যন কি আছিলে a - 1 কৰি কি পাব লাগিব ইজ এ মাল্টিপল অফ 4 পাব লাগিব মডুলাছ অফ a, 1 যদি ৰিলেশ্যনত থাকিবলৈ হয় তেতিয়াহ'লে মডুলাছ অফ a - 1 কি পাব লাগিব মাল্টিপল অফ 4 পাব লাগিব এতিয়া আমি যিমান পচিবিলিটি আছে a এটা এলিমেণ্ট a ছেটত বিলং কৰা আৰু মডুলাছ অফ a - 1 এটা মাল্টিপল অফ 4 তেতিয়াহ'লে সেইখিনি লিখি দিলে আমাৰ এনচাৰ ওলাই যাব বুজি পাইছানে আমি প্ৰথমতে ছেটটো ধুনীয়াকৈ ডিফাইন কৰি দিলোঁ বুজিব পৰাকৈ তাৰপিছত আমি এলিমেণ্টকেইটা লিখিলে আমাৰ কাম হৈ যাব এতিয়া আমি কি কণ্ডিশ্যনৰ এলিমেণ্ট আমি পালোঁ এটা এলিমেণ্ট a ছেটত থাকিব লাগিব আৰু মডুলাছ অফ a - 1 কৰিলে তুমি মাল্টিপল অফ 4 পাব লাগিব তেনেকৈ তোমালোকে 1 হ'ব a জেগাত কি হ'ব 1 হ'ব 1টো a ছেটত থাকে কাৰণ 0তকৈ ডাঙৰ আৰু 1 - 1 কি হয় 0 হয় আৰু 0টো 4ৰ মাল্টিপল হয় সেইকাৰণে 1 এক্সিষ্ট কৰিব 2 কৰিব জানো 2 নকৰে কাৰণ 2 - 1 কি হৈ যাব 1 হৈ যাব 1টো 4ৰ মাল্টিপল হয় জানো নহয় ঠিক তেনেদৰে তোমালোকৰ 5 হয় কাৰণ 5 - 1টো কি হ'ব 4 হয় 4টো 4ৰ মাল্টিপল হয় 9 হ'ব 9 - 1 কি হ'ব 9 - 1 8 হ'ব 8টো 4ৰ মাল্টিপল হয় খালি কি হ'ব 12 নহয় 12 কেলৈ নহয় 12 - 1 কি হৈ যাব 11 হৈ যাব 11টো তোমাৰ মাল্টিপল হয় জানো 4ৰ মাল্টিপল হয় জানো নহয় 13ও নহয় কাৰণ কেলৈ এলিমেণ্টটো কণ্ডিশ্যন আছিলে এই এলিমেণ্টবোৰ ক'ৰ পৰা থাকিব লাগিব a ছেটটোৰ পৰা থাকিব লাগিব 13 এলিমেণ্টটো a ছেটত আছে জানো নাই নহয় কণ্ডিশ্যন কি দিছিলে 12 বা 12তকৈ সৰু হ'ব লাগিব সেইকাৰণে এলিমেণ্টকেইটা হ'ব 1, 5, 9 বুজি পাইছানে একজেক্ট এই ফৰ্মেটতে চব কৰিবা বহুত ইজি হৈ যাব তোমালোকৰ এতিয়া আহোঁ ছেকেণ্ড নম্বৰ ৰিলেশ্যনটোলৈ ছেকেণ্ড নম্বৰ ৰিলেশ্যনটোত আমাক একেই বুলি প্ৰুফ কৰিবলৈ কৈছিলে ইকুইভেলেন্স বুলি প্ৰুফ কৰিবলৈ কৈছিলে আমি দেখুৱাই দিওঁ ইকুইভেলেন্স প্ৰুফ কৰি ৰিফ্লেক্সিভলৈ যাওঁ ৰিফ্লেক্সিভত ধৰি লৈছোঁ a ছেট এটা a এলিমেণ্ট এটা a ছেটটোত বিলং কৰে চ' a, অৰ্ডাৰ পেডৰ ৰিলেশ্যনত থাকিব কাৰণ কেলৈ কণ্ডিশ্যন কি দিছিলে a = b হ'ব লাগিব তাহলে a নিজৰ নাম্বাৰটো নিজে সমান হ'ব 1 = 1 4 = 4 সেইটো কাৰণে a কি হ'ব a হ'ব r ইজ ৰিফ্লেক্সিভ গম পাই গ'লোঁ চিমেট্ৰিকৰ কাৰণে কৰিলোঁ a, b যদি a ছেটটোত বিলং কৰে a, আৰত থাকিব তাৰপিছত প্ৰুফ কৰি দিব লাগে যে b, aটো আৰত থাকিব আমি a, b যদি আৰত থাকে কণ্ডিশ্যন কি হ'ব লাগিব a = b হ'ব লাগিব আৰু যদি a = b হয় b = 2a হ'ব বাকী a = b হ'লে b = a হ'ব দুটাই ইকুৱেল জাষ্ট উল্টাকৈ লিখি দিছোঁ তাহলে b যদি a হয় তাহলে b, a ৰিলেশ্যনত থাকিব আৰু a, b ৰিলেশ্যনটো আছে b, a ৰিলেশ্যনটো আছে তেতিয়াহ'লে এইটো এটা কি ৰিলেশ্যন হৈ যাব চিমেট্ৰিক ৰিলেশ্যন হৈ যাব অ'কে দেন আমি কি কৰিম ট্ৰানজিটিভৰ কাৰণে প্ৰুফ কৰিম ট্ৰানজিটিভৰ কাৰণে লেট a, b, c যদি a ছেটটোত থাকে তেতিয়াহ'লে আমি ধৰি লৈছোঁ যে a, b, c a ছেটত তিনিটা এলিমেণ্ট তাৰপিছত a, b যদি ৰিলেশ্যনত আছে b, c যদি ৰিলেশ্যনত আছে তেতিয়াহ'লে কি হ'ব লাগিব কি ছেটিছফাই কৰিব লাগিব a = b হ'ব লাগিব আৰু এইটো হ'বলৈ হ'লে b = c হ'ব লাগিব আৰু যদি a = b হয় b = c হয় তেতিয়াহ'লে a = c হ'ব হয়নে মানে 1 মই ধৰি লৈছোঁ a = b b = c তেতিয়াহ'লে যদি এইটো ইয়াৰ সমান ৰ'বা তোমাক ফ'কাছ কৰি দিছোঁ যদি এইটো এটা ধৰিছোঁ এই আমটোৰ ওজন ধৰিলোঁ 250 গ্ৰাম তেতিয়াহ'লে এই আমটোৰ ওজনো 250 গ্ৰাম মানে a = b a আৰু b সমান হ'বলৈ কি হ'ব এই আমটোৰ ওজন যদি 250 গ্ৰাম হয় এইটোও 250 গ্ৰাম হ'ব লাগিব আৰু যদি এই আমটোৰ ওজন যদি ইয়াৰ ধৰি লওক আপেল এটা সমান 250 গ্ৰাম তেতিয়াহ'লে b = কি হ'ব c যদি a = b আৰু b = c তাহলে এইটো 250 গ্ৰাম এইটো 250 তাহলে a = c হ'বনে হ'ব বুজিছানে সেইকাৰণে আমি লিখিছোঁ যে
সেইটো কাৰণে আমি লিখিছোঁ যে A, C Rত থাকিব, কাৰণ A ইকুৱেল C হ'ব। যদি E ইয়াৰ সমান আকৌ E ইয়াৰ সমান, তেতিয়াহ'লে A আৰু E সমানেই হ'ব। A, C ৰিলেশ্যনটো থাকিলে আমি গম পাই গ'লোঁ যে ই এটা ট্ৰানজিটিভ ৰিলেশ্যন হয়। ইয়াক আমি প্ৰুফ কৰি দিলোঁ গোটেইকেইটা বুলি। এতিয়া হেন্স ই কি হৈ যাব, ইকুইভেলেঞ্চ ৰিলেশ্যন হৈ যাব। বুজি পাইছা?